বড়োলেন বিশ্ববিদ্যালয়ত এপছুৰ উত্তাল প্ৰতিবাদ। বড়োলেন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য লাইশ্ৰাম লাডু সিঙক শীঘ্ৰে অপহৰণৰ দাবীত বৃহস্পতিবাৰে বড়োলেন বিশ্ববিদ্যালয়ৰ মুখ্য প্ৰৱেশ দুৱাৰত এপছু বড়ো সাহিত্য সভা সহ কেইবাটাও বড়ো জাতীয় সংগঠনে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। উপাচাৰ্য সিঙৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ বিত্তীয় অনিয়মৰ অভিযোগ উত্থাপন কৰি অপহৰণৰ দাবী জনাইছে উক্ত সংগঠনসমূহে। বড়োলেণ্ড বিশ্ববিদ্যালয়ত বিত্তীয় অনিয়ম সংঘটিত কৰাৰ অভিযোগত ইতিমধ্যে মুখ্যমন্ত্ৰী তদাৰকী শাখাই তিনিটাকৈ গুৰুত্বপূৰ্ণ ফাইলো জব্দ কৰিছে। কিন্তু চতুৰ উপাচাৰ্য সিঙে উচ্চ ন্যায়ালয়ৰ পৰা আগতীয়াকৈ জামিন লৈ কাম কাজ চলাই গৈছে। সেয়েহে এপছুৱে এসপ্তাহৰ ভিতৰত দুৰ্নীতিৰ সৈতে নাম সাঙুৰ খাই পৰা উপাচাৰ্য সিঙক বৰ্খাস্ত কৰাৰ লগতে তেওঁৰ স্থানত আন এগৰাকী সৎ ব্যক্তিক নিযুতি দিবৰ বাবে এনেধৰণে মুখ্যমন্ত্ৰীলৈ আৰু ৰাজ্যপাললৈ আহ্বান জনাইছে। অন্যথা এপছুৱে গণতান্ত্ৰিক আন্দোলন অব্যাহত ৰাখিব বুলিও স্পষ্ট কৰি দিছে। ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ প্ৰফেচাৰ লাইশ্ৰাম লাডু সিঙে একিউজ পাৰ্চন আৰু চি এম ভিজিলেঞ্চৰ দ্বাৰা ইয়াত কাৰাপশ্যন আৰু বিভিন্ন এপ্ৰপ্ৰিয়েশ্যনৰ ক্ষেত্ৰত ইনভেষ্টিগেশ্যন চলি আছিলে আৰু এৰেষ্ট হৈ পেলাই তেওঁ হাইকোৰ্টৰ পৰা বেল লৈ অফিচ হল কৰি আছিল। ইয়াৰ কাৰণে আমি বিচাৰোঁ যে অতি সোনকালে অসম চৰকাৰ আৰু আমাৰ মাননীয় গভৰ্ণৰে ভাইচ চেঞ্চেলৰ প্ৰফেচাৰ লাইশ্ৰাম লাডু সিঙক ইয়াৰ পৰা ছাছপেণ্ড কৰি দিব লাগে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।